অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী হ'ল গীতালি দেৱী। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে গীতালি দেৱীৰ অন্য এটি ভিডিঅ'। গীতালি দেৱীৰ নাম মিছাতে ব্যৱহাৰ কৰি নগাঁৱত পতা হৈছে এটা অনুষ্ঠান। নগাঁৱৰ কপাহেৰা নামৰ ঠাইডোখৰত আয়োজন কৰা হৈছে এই অনুষ্ঠানৰ। সেই অনুষ্ঠানৰ আয়োজকসকলে গীতালি দেৱীৰ নাম মিছাতে ব্যৱহাৰ কৰি প্ৰচাৰ চলাইছে যে গীতালি দেৱীয়ে সেই অনুষ্ঠানত গীত গাবলৈ আহিব। সেয়েহে অৱশেষত মুখ খুলিলে গীতালি দেৱীয়ে, নিজে এটা ভিডিঅ' বনাই ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিলে সেই ভিডিঅ'টো। গীতালি দেৱীয়ে এই ভিডিঅ'টোত সকলোকে জনাইছে যে নগাঁৱৰ কপাহেৰা নামৰ ঠাইডোখৰত তেওঁৰ কোনো অনুষ্ঠান নাই, তেওঁ তাত গান গাবলৈ যোৱাৰ কোনো কথা নাই। লগতে তেওঁ কয় যে এই পোষ্টাৰসমূহ আৰু এই প্ৰচাৰসমূহ সম্পূৰ্ণ মিছা। গীতালি দেৱীয়ে এই বিষয়ত তেতিয়াহে অৱগত হ'ল যেতিয়া তেওঁৰ অনুৰাগীসকলে তেওঁক হোৱাটছএপত মেছেজ কৰিলে যে তেওঁৰ গান শুনিবলৈ তেওঁলোক অতিকৈ আগ্ৰহেৰে বাট চাই আছে। তেতিয়া গীতালি দেৱীয়ে তেওঁৰ সহযোগীসকলক এই সম্পূৰ্ণ ঘটনাটো কি তাৰ তদন্ত কৰিবলৈ দিয়াত তেওঁ গম পালে যে তেওঁৰ নাম আৰু ফটো ব্যৱহাৰ কৰি নগাঁৱত অনুষ্ঠিত হ'ব লগা এই অনুষ্ঠানটোৰ আয়োজকসকলে মিছা প্ৰচাৰ কৰিছে। সেয়েহে গীতালি দেৱীয়ে পুনৰ সকলোকে অনুৰোধ কৰিছে যাতে এনেকুৱা কাম ভৱিষ্যতলৈ কোনেও নকৰে আৰু তেওঁৰ অনুৰাগীসকলক ক্ষমা বিচাৰিছে যাতে গীতালি দেৱীক তেওঁলোকে বেয়া নাপায়। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।